আজি গণৰাজ্য দিৱসৰ শুভেচ্ছা জনাই মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ এই যে পুৱা বা সন্ধিয়া সময়ত বা যিকোনো আলহী আহিলে চাহকাপৰ লগত যদি এনেদৰে সজাই দিওঁ এটা পেৰা আৰু লগত থাকিব লাগে তিল বা নাৰিকলৰ পিঠা আৰু এটা তেল পিঠা আৰু এয়াই ভাল লাগে আমাৰ অসমীয়া স্ব অভিমানো হয় আৰু যিটো মই পেৰা বনাইছোঁ এই পেৰাটো মাত্ৰ দুটা ইনগ্ৰেডিয়েণ্টছ হ'লেই হয় গৰু গাখীৰ হ'লে বেছি ভাল হয় আজি মোৰ কিন্তু ইয়াত গৰু গাখীৰ নথকাৰ কাৰণে মই গৰু গাখীৰ দিয়া নাই তথাপিতো পিছত কৈ যাম আপোনালোকে যেনেদৰে বনায় কিন্তু হোটেলত গৈ আপোনালোকে এই পেৰাবিধ সাংঘাতিক ধৰণে ভাল পাব ই খাটি হয় একেবাৰে এতিয়া চাওঁ ভিডিঅ'টো বেছি সময় কথা নাপাতি চিধা ভিডিঅ'টোৰ মাজলৈকে আহিলোঁ ডেৰ লিটাৰ গাখীৰ লৈছোঁ মই আমুল তাজা আৰু আপোনালোকক প্ৰথম ষ্টেপটো দেখুৱাইছোঁ গেছটো অন নকৰিব গেছ অন নকৰাকৈ এখন ডাঙৰ কেৰাহী ল'ব আৰু কেৰাহীখনত পানী যেনেকৈ লাগি আছে তেনেকৈ লাগি থাকিবলৈ দিব আৰু এতিয়া দেখিছে ইয়াত মই দুটাই দুই নম্বৰ ষ্টেপটোত কৈ দিছোঁ ইয়াত আপোনালোকে ঘি সানি ল'ব মই যেনেদৰে বনাওঁ আৰু পাৰফেক্ট পাওঁ আৰু সহজতে মই অকণমান সময়হে লাগে কিন্তু একেবাৰে সহজভাৱে আৰু ভালদৰে হয় তাৰপিছত চাওক আপোনালোকে তিনি নম্বৰ ষ্টেপটো প্ৰথমতে আধা লিটাৰ গাখীৰ ঢালিলোঁ গোটেইখিনি একেলগতে ঢালিম তাৰপিছত এয়া আধা লিটাৰ লৈ লৈছোঁ আৰু এইটো লৈছোঁ মুঠ মই ডেৰ লিটাৰ গাখীৰ লৈছোঁ আৰু যাৰ ঘৰত গৰু গাখীৰ থাকে তেওঁলোকৰ খাটি গাখীৰটো সেইটো ল'লে বেছি ভাল হয় তাত মলা ওলায় এতিয়া কি হ'ল দেখিছে আপোনালোকে তিনি নম্বৰ ষ্টেপটো গেছটো অন কৰি দিলোঁ আৰু গেছটো অন কৰাৰ পিছত এইখিনি থৈ দিছোঁ তেনেকৈ উতল আহিবলৈ এয়া দেখিছে উতল আহিলে যেতিয়া গাখীৰখিনি উতল আহিব তেতিয়াই ইয়াত দি দিলোঁ এই যে কাপটো আপোনালোকে মন কৰিছে মোৰ সদায় যিকোনো ভিডিঅ'ত দেখি থাকে আৰু সেই কাপটোৰে গ্লাছৰ তাত দি দিলোঁ ডেৰ কাপ চেনি আৰু চেনিখিনি আমি খুব ভালদৰে তলত লাগি ধৰিব সেইটো কাৰণে মিলাই থাকিব আৰু এনেদৰে উতল আহি থাকিব আৰু গেছটো সদায় আমি যেতিয়া গাখীৰ শুকুৱাবলৈ হয় তেতিয়া হাই ফ্লেমত ৰাখিব লাগে সেইটো কাৰণে আপোনালোকে কেৰাহীখন ডাঙৰ ল'ব এতিয়া এটা বস্তু মন কৰক যিহেতু মই আমুল তাজা লৈছোঁ ইমান তাৰ পৰা আমি মলাই বা মলাই নাপাওঁ সেইটো কাৰণে কি হৈছে অকণমান ডাঠ কৰিবৰ কাৰণে আপোনালোকে কৰ্ণফ্লোৱাৰ এক চামুচ ডাঙৰ চামুচ এখনেৰে এক টেবুল চামুচো ল'ব পাৰে কিন্তু এক টেবুল চামুচ বেছি হ'লে বেছি ঘনত্বটো বেছি হ'ব সেইটো কাৰণে মই এক চামুচ লৈছোঁ আৰু অকণমান পানীত আগে ঘুলি লৈছোঁ তাৰপিছত এতিয়া দেখিছে এইখিনি দিয়াৰ লগে লগে গাখীৰখিনি অলপ ডাঠ হৈ আহিব আৰু সোনকালেই আমি এইখিনি গাখীৰখিনি জমা হৈ যাব এতিয়া দেখিছে এনেদৰে কণ্টিনিউ লৰাই থাকিব মাজতে আপোনালোকে এৰি যাব পাৰে কিন্তু আহি আকৌ লৰাইয়ে থাকিব লাগিব কিন্তু এতিয়া দেখিছে ছাইডৰ ফালে আপোনালোকে এনেকৈ মিলাই দিব যিবিলাক লাগি ধৰে গাখীৰ অকণ লৈ এনেদৰে কৰি দি দিলে তৎনাথ এৰি আহিব আৰু কেৰাহীখন সদায় অকণমান মিহি ধৰণৰ হ'ব লাগে তেতিয়া বেছি ভাল হয় আৰু দি দিছোঁ আপোনালোকে এইটো নিদিলেও হয় সম্পূৰ্ণ বিকল্প এইটো যদি ভাল পায় গুণ তেতিয়াহ'লে ইলাচী দিব পাৰে ইলাচি মই চাৰিটা গুৰি মিহি কৰি এনেদৰে দি দিছোঁ যদি আপোনালোকে ভাবে মই ইলাচী নিদিওঁ ইলাচি নিদিব পাৰে আৰু যাৰ ঘৰত গৰু গাখীৰ আছে তেওঁলোকে কিন্তু কনফ্লোৱাৰ দিয়াৰ দৰকাৰ নাথাকে আৰু দেখিছে প্ৰায় পঞ্চল্লিছ মিনিটৰ পিছত যিহেতু মোৰ লাইন গেছ হয় সেইটো কাৰণে মোৰ অকণমান সময়টো কম লাগে আপোনালোকক হয়তো অলপমান সময় বেছি লাগিব পাৰে এনেদৰে ঘনত্ব হৈ আহিয়ে থাকিল আৰু দেখিছে কেনেকৈ শুকাই আহিছে আৰু এইখিনি সময়তে কিন্তু গেছটো কমাই ল'ব লাগে ল' টু মিডিয়ামত ল'ব তেতিয়া কি হয় সোনকালে জ্বলি নাযায় নহ'লে আপোনালোকে জানে চেনি আৰু গাখীৰ আছে পুৰি যোৱাৰ সম্ভাৱনা থাকে আৰু কম জুইত আপোনালোকে লৰাই থাকিলে কি হয় আপোনালোকে ৰংটোও দেখিছে ধুনীয়া এটা ৰং আহে আৰু এনেদৰে মই প্ৰতিটো ষ্টেপেই দেখুৱাই দিছোঁ সেইকাৰণে দেখ আপোনালোকক দেখিছে এটা বাতিত অলপমান পানী লৈ চাব আৰু হাতেৰে যেতিয়া চাব এনেকৈ ভাঙি গৈছিল আপোনালোকে মন কৰিলে নে তেতিয়াহ'লে জানিব যে আৰু অলপ আমি কম জুইত ভাজি থাকিব লাগিব মই এতিয়া ভাজি আছিলোঁ সেইটো কিমান সময় ভাজিব লাগিব আপোনালোকে নিজেই মন কৰিব কাৰণ নিৰ্দিষ্ট সময় নাই কাৰণ গেছৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া মই দেখুৱাই দিছোঁ সেইটো কাৰণে প্ৰতিটো ষ্টেপ এনেদৰে আঙুলি তেতিয়া চাওক গোট খাই গ'ল তেতিয়াহ'লে আপোনালোকে জানিব আমাৰ পেৰা যিটো দ সেইটো ফ্ৰম হৈ গ'ল এতিয়াই মই দি দিলোঁ মনোৰমা ঘি অলপ মই পুনৰ কৈছোঁ মনোৰমা ঘিটো দিয়া কাৰণ হৈছে আমি যিহেতু আমুল তাজা লৈছোঁ যাৰ ঘৰত গৰু গাখীৰ ডাঠ গৰু গাখীৰ থাকে তেওঁলোকে কিন্তু ঘি দিয়াৰ দৰকাৰ নাথাকে আৰু এতিয়া অলপমান চামুচখনেৰে এনেকৈ কাঢ়ি ল'ব এতিয়া হাততেই চাওক ঠাণ্ডা হোৱাৰ লগে লগেই লাড়ু বনাবলৈ প্ৰস্তুত হৈ গ'ল আমি যিকোনো আকাৰ দিব পাৰোঁ লাড়ু পেৰা যি যেনেকৈ আকাৰ দিয়ে তেনেদৰে পাৰে আৰু থালিখনত আপোনালোকে মন কৰিলে নিশ্চয় ধুনীয়াকৈ ঘি সানি ল'ব আৰু এইখিনি এতিয়া দেখা অৱস্থাতহে আপোনালোকক কোমল কোমল হৈ থকা নিচিনা লাগিছে কিন্তু কেৰাহীখনৰ ছাইডৰ কেৰাহীখনৰ ফালে মই কেনেকৈ কাঢ়ি আছোঁ দেখিছে আপোনালোকে মন কৰকচোন কেৰাহীখনত শুকাই আহি আছে আৰু জানিব যেতিয়া কেৰাহীখনৰ পৰা ভালকৈ এৰি গৈছে তেতিয়াই জানিব যে আমাৰ যিটো দপ সেইটো খুব ভালদৰে হৈছে আৰু পেৰামি যেনেদৰে বনাওঁ তেনেদৰে বনাব পাৰি এতিয়া কেৰাহীখনত মন কৰকচোন অকণো লাগি থকা নাই আৰু মই প্ৰতিটো ষ্টেপ আপোনালোকক সুন্দৰভাৱে দেখুৱাই দিলোঁ আপোনালোকে বনাওক যেতিয়াই তেতিয়াই বনাব পাৰিব আৰু যে এই যে পাউদাৰ গাখীৰ অকণমান মই আমুল স্প্ৰে দি দিছোঁ কাৰণ আমুল স্প্ৰে দিয়াৰ কাৰণ হৈছে আমাৰ আমুল তাজাৰ সোৱাদটো একেবাৰে কম এটা সুন্দৰ সুগন্ধি আৰু সোৱাদ আহিবৰ কাৰণে মই আমুল স্প্ৰে দুচামুচ মিহলি কৰি দিলোঁ আপোনালোকৰ ঘৰত যদি গৰু গাখীৰে বনায় তেতিয়াহ'লে আপোনালোকে আমুল স্প্ৰে দিয়াৰ দৰকাৰ নাথাকে আৰু এতিয়া দেখিছে ভালদৰে মঠি ল'ব আৰু মঠি লোৱাৰ পিছত বেছিকৈ সেইকাৰণে শুকুৱাই থ'ব নালাগে দেখিছে পতাপ পথ শুকাই আহে আৰু কুহুমীয়া গৰম হৈ থকা অৱস্থাতে এনেদৰে হাতত কিন্তু ঘি সানি ল'ব তেতিয়া খুব জেকিবলৈ ধুনীয়া হয় অকণ সৰহ সৰহকৈ সানি ল'লেও একো নহয় মই দেখিছে মিহিকৈ সানি লৈছোঁ আৰু পেৰাটো কি ধুনীয়াকৈ বান্ধ খাই গৈছে আপুনি যি আকাৰ দিয়ে এনেদৰে আপুনি ডাঙৰ ডাঙৰ কৰোঁ বুলি ভাবিলে ডাঙৰ ডাঙৰ কৰিব পাৰে মই তেনেদৰে চাৰি পাঁচটা আপোনালোকক বনাই দেখুৱাই দিছোঁ ডাঙৰ ডাঙৰকৈ কি মিহি হৈছে আৰু কিমান ধুনীয়া হৈছে ফাটিও যোৱা নাই দেখিছেনে আৰু যদি ফাটি যোৱা নিচিনা অনুভৱ হয় আপোনালোকে তেতিয়াহ'লে অকণমান ঘি মিহলি কৰি সানি ল'ব তাৰপিছত পেৰা বনাব আৰু এতিয়া দেখিছে দৌৰটো মই আপোনালোকক ওচৰত দেখুৱাই দিছোঁ লাহে লাহে শুকাই আহি আছে তাৰমানে খুব ধুনীয়া পাৰফেক্ট এটা দৌৰ সৃষ্টি হৈছে আৰু ভাবিব আপোনালোকে যদি মই তেনেকৈ ডাঙৰ ডাঙৰ নকৰোঁ এনেধৰণৰ সৰু সৰু কৰোঁ হোটেলবিলাকত আপোনালোকে দেখিছে তেনেদৰে সৰু সৰু কৰিব পাৰে আৰু এইকেইটা পেৰা মই সৰু সৰুকৈ আকাৰ দিলোঁ আৰু পিষ্টা অলপমান অলপমান লগাই দিছোঁ মুঠতে যাৰ যেনেকৈ মন যায় আপোনালোকে বনাব পাৰে মই তিনিটা ডিজাইনত শিকাই দিলোঁ আপোনালোকে নিশ্চয় আজি ভিডিঅ'টো কেনে পালে মোক জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট কৰি জনালে মোৰ ভাল লাগে আচলতে কষ্টও হয় এইবিলাক বনোৱাত দেখিছে আপোনালোকে আৰু পেৰাটো সঁচাকৈ অকণমান ধৈৰ্যৰহে দৰকাৰ বাকী আমাক ইনগ্ৰিডিয়েণ্টছ একেবাৰে কম লাগে দুটা ইনগ্ৰিডিয়েণ্টছতে আপুনি বনাব পাৰে ঘৰতে একেবাৰে খাটি পেৰা আৰু এনেদৰে মই সৰু সৰুকৈ বনাই পেলালোঁ আপোনালোকক প্ৰায়কেইটাই মই বনোৱা দেখুৱাই দিছোঁ দেখিছে কিমান ধুনীয়াকৈ শেষলৈকে সেইখিনি ধুনীয়া হৈ থাকিল আৰু এনেদৰে বনাই পেলালোঁ গোটেইকেইটা পেৰা মূঠ পেৰা ওলাল ত্ৰিছটাতকৈ ত্ৰিছটামান হৈছিলে নেকি মাজতে সৰুটোৱে দুটামান নি খালে আচলতে আৰু ডেৰ লিটাৰ গাখীৰ সিমানখিনি পেৰা ওলাল আপোনালোকে আজি পেৰা ৰেচিপি নিশ্চয় ভাল পালে নহয়নে এইবাৰ বনাওক আপোনালোকে ভাল পাব মই গোটেইকেইটা টিপছ সহ আপোনালোকক দেখুৱাই দিলোঁ যোৱাকালি সন্ধিয়া বনাইছিলোঁ পেৰাকেইটা আৰু ৰাতিপুৱা চাহৰ লগত এনেদৰে পৰিৱেশন কৰিছোঁ আচলতে পৰিৱেশনৰ উদ্দেশ্যটো হৈছে আপোনালোকক এটা পেৰা ভাঙি দেখুৱাবলৈ মন যায় আৰু দেখিছে আপোনালোকক মই এনেদৰে সজায়ো দিছোঁ কাষত আৰু এটা ভাঙিও দেখুৱাইছোঁ কি ধুনীয়া টাইট আৰু ভাল হৈছে নহয়নে আপোনালোকে কেনে পালে জনাব আৰু যিসকলে প্ৰথমবাৰো এবাৰ চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় এনেধৰণৰ সুন্দৰ সুন্দৰ ৰেচিপি লৈ আহিম ধন্যবাদ